কালি পৰা বৰষুণ, কালিও বহুত ডাঙৰ বৰষুণ পৰিলে, আজিও একদম প্ৰচণ্ড বৰষুণ, ফলত আমাৰ চোতালখন চব চব পানী একদম দ জেগাখিনি অলপ মাটি দিব লাগিব। এই বাৰাণ্ডা দেখিছে নহয়, ইয়াতে পানী হৈছে বাৰু। যি কি নহওক, নমস্কাৰ বন্ধুসকল, এছিয়ান হেপাহৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। বাহিৰত যিহেতুকে অকণমান পৰিৱেশটো লেতেৰা ন, ভিতৰলৈ যাওঁ, ভিতৰতে আপোনালোকক কমগৈ, এতিয়া আহক ভিতৰলৈ সোমাই যাওঁ। তো বন্ধুসকল, আজি আমাৰ ঘৰত যে বেলুন চেলুনবিলাক দেখিছে, আমাৰ এইটো পিটকলি, 2013 চনৰ 2 ছেপ্টেম্বৰ তাৰিখে আমাৰ মাজুলী আহিছিল আৰু আমাৰ গোটেই জীৱনটো তুলপাল লগাই হিলাই থৈ যোৱা আমাৰ ইয়াৰ নামটো হিলুন ৰাখিলোঁ। আজি হিলুলৰ জন্মদিন, আজি স্পেচিয়েলি সি মোৰ লগত আছে আৰু মানে ইজোৰ পিছত সিজোৰ একদম কাপোৰ পিন্ধি আছে, খুলি আছে, খুব আনন্দ সিমানে এটা আৰু। আচলতে 2 ছেপ্টেম্বৰ তাৰিখে মানে আজিৰ দিনটোতে আমাৰ বোপা আমাৰ মাজলৈ আহিছিলে আৰু আমি বহুত সুখী। হেপী বাৰ্থডে বাবে বিশেষ একো কৰা নাই, আমাৰ কামপুৰৰ পৰা মা দেউতাহঁত আহিছে, মানুহজনী মই সকলোৱে মিলি ঈশ্বৰৰ আগত প্ৰসাদ কেইটামান দিম। তাৰে যা যোগাৰ চলি আছে, দেউতাই প্ৰসাদ যা যোগাৰ কৰি আছে, এতিয়া বলক চাওক। বন্ধুসকলে, আমাৰ দেউতাই এয়া প্ৰসাদৰ যা যোগাৰ কৰি আছে ঈশ্বৰৰ আগত দিবলৈ, কমকৈ আৰু খুব কমকৈ তাকৰকৈ যি পাৰিছোঁ গোটাইছোঁ আৰু। হেপী বাৰ্থডেলৈ আহিছে আমাৰ ঘৰৰ ওচৰৰে পিটকলি পিটকলি কেইজনী আহিছে, এজনী সমৰ্থকৰ ৰাশ্মী, এজনী এজনী বাৰ্থডে খাব আহিছে, খেতিটি মিঠা তাইক গোটাব নোৱাৰিলে বোলে এগালমান ভকত মাতিত লাভ নাই, গতিকে ইহঁতক বেছি খুৱাব নালাগে, অকণ অকণ দিলেই হৈ যাব, অকণমানকৈ গোটাইছে, তই বেছিকৈ নাখাব দেই, মই মস্ত এটা ৰসগোল্লা আনিছোঁ, তাতে 4 ভাগমান কৰি পেলাই অকণ অকণ হ'ব। হা, পিতাক আনিম নে খেদিবলৈ এতিয়া, পিতাক মাতিম নে, এতিয়া গোটক মাতিম, নালাগে অকণো খাব নিদিব, চব খেদি দিব। চব বন্ধুসকল, এনেকৈ হৈছে আমাৰ এইবাৰ জন্মদিনৰ অকণমান বেলেগ কিবা এটা আৰু। এই হ'ল গুণগুণ, এই গুণজুন, এয়া হ'ল ধনপিতাই, এজনী ৰশ্মি, তোৰ নাম ধনমিলি, দীপশিখা, এই কিবা এটা হয় আহল বলকে। এই বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে চাই থাকক, লাইক কমেণ্ট কৰিবলৈ একদম নাপাহৰিব। মুক্তি তনি শ্রী তো নাই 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 নাই
Krishna,